নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি আপোনালোকৰ ওচৰত এটা পিঠাৰ ৰেচিপি লৈ আহিছোঁ। এইটো উৰিষ্যাৰ ফেমাছ পিঠা হয়। জগন্নাথ মন্দিৰত প্ৰসাদ হিচাপে ব্যৱহাৰ কৰে এই পিঠাটো। আজি আমি বনাওঁগৈ বলকচোন। ইমান সহজ, খাবলৈ বহুত ভাল। আপোনালোকেও বনাই খাবচোন। প্ৰথমতে মই পানী 2 কাপ লৈছোঁ। এতিয়া চব গুটি কেইটামান দিছোঁ। চেনি 1 চামুচ দিছোঁ। ঘি সৰু চামুচেৰে 1 চামুচ দিছোঁ। এতিয়া মই 1 কাপ চুজি লাহে লাহে মিলাই লৈছোঁ। অলপ অলপকৈ মিলাই ল'ব লাগে, নহ'লে গোট মাৰিব। সেইকাৰণে অলপ অলপকৈ মিলাই ল'ব। এয়া ৰেডি হৈ গৈছে মোৰ চুজিখিনি। এতিয়া মই 10 মিনিট ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই ষ্টাফিঙৰ কাৰণে নাৰিকল ৰুকি লৈছোঁ এটা। এতিয়া টাৱা এখনত মই ঘিউ 1 চামুচ দিছোঁ সৰু চামুচেৰে। এতিয়া নাৰিকলখিনি দি দিম। গুড় 1/4 কাপেৰে 1 কাপ দিছোঁ। চেনিও মিলাব পাৰি। গুড় দিলে বেছি হেল্ডি হয় পিঠাটো, সেইকাৰণে গুড় দিছোঁ। চেনি দিলে খালেও ভাল লাগে। লগতে কেইটামান ইলাচি দিছোঁ, ভাল টেষ্ট অহাৰ কাৰণে। খুব ভাল লাগে ইলাচি কেইটামান দিলে, গোন্ধটো ভাল হয়। এতিয়া মই ষ্টাফিংখিনি ঠাণ্ডা হ'বলৈ দিম। চুজিখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া ভালদৰে মঠি ল'ম। আটাৰ নিচিনা একদম চফ্ট বনাই ল'ম। এক সাইজৰ কৰি সৰু সৰু লাড্ডু বনাই লৈছোঁ মই। এতিয়া মই ভিতৰত ষ্টাফিং সোমাই দিম। খুব ইজি হয় বনাব। 10 মিনিটত ৰেডি হৈ যায় এই পিঠাটো। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট, আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব, লগতে বেল আইকনটো ক্লিক কৰি দিব। আপোনালোকে বাৰু চুজিৰ পিঠাটো খাই ভাল পায়নে? কমেণ্টত জনাবচোন। আপোনালোকে কোন জেগাৰ পৰা মোৰ ভিডিঅ'বিলাক চাই কমেণ্টত জনাবচোন।
ঠিক এইদৰে বনাই যাম। ৰেডি হৈ গ'ল। এতিয়া মই ৰিফাইন অইলত ফ্ৰাই কৰিম। একদম মচমচীয়া হয় এই পিঠাটো। সোণালী ৰং কৰি ভাজি ল'ব। তেতিয়া মচমচীয়া হ'ব। মিডিয়াম ফ্লেমত ভাজিব, জুইটো বেছি নিদিব। ঠিক এইদৰে মই মিডিয়াম ফ্লেমত ভাজি যাম। উৰিষ্যাত এই পিঠাটো কাকৰা পিঠা বুলি কয়। ৰেডি হৈ গ'ল মোৰ কাকৰা পিঠাৰ ৰেচিপি। বলকচোন এখন খাই চাওঁ কেনেকুৱা সোৱাদ হৈছে। বহুত ভাল হৈছে খাবলৈ। আপোনালোকেও বনাই খাব। আজিলৈ আহিছোঁ। নমস্কাৰ।